কলিয়াবৰৰ গান্ধী খেলপথাৰত 20-8-2023ৰ পৰা অনুষ্ঠিত হোৱা প্ৰয়াত ৰাতুল মহন্ত সোঁৱৰণী প্ৰাইজ মানি চলন্ত কাপ ফুটবল প্ৰতিযোগিতাৰ আজি সফলভাৱে সামৰণি পৰে। বিগত বৰ্ষসমূহৰ দৰে এইবাৰো অসমৰ ভিন্ন প্ৰান্তৰ 20টাৰো অধিক দলে অংশগ্ৰহণ কৰিছে প্ৰতিযোগিতামূলক খেলখনত। সামৰণি খেলখন অনুষ্ঠিত হয় আজাদ ক্লাব কলিয়াবৰ আৰু গাৰুগাঁও ফুটবল একাদশ তেজপুৰৰ মাজত। তীব্র প্রতিদ্বন্দ্বিতামূলক খেলখনত আজাদ ক্লাব কলিয়াবৰে তেজপুৰ গাৰুগাঁও একাদশত 1-0 গোলৰ ব্যৱধানত পৰাভূত কৰি চূড়ান্ত বিজয়ীৰ সন্মান লাভ কৰে। মই সংবাদদাতাসকললৈ আজাদ ক্লাবৰ তৰফৰ পৰা আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। আজাদ ক্লাবে আজি প্ৰায় 8 বছৰে হ'ল এই কৈতল গান্ধী খেলপথাৰত স্বৰ্গীয় ৰাতুল মহন্ত সোঁৱৰণী প্ৰাইজ মানি চলন কাপ ফুটবল প্ৰতিযোগিতা পতা। আজি অষ্টম বৰ্ষ, এই বৰ্ষৰ আজি চূড়ান্ত খেলত তীব্ৰ প্ৰতিদ্বন্দ্বিতা কৰিছিল গাঁওগাঁও ফুটবল একাদশ বনাম আজাদ ক্লাব। এই আজি চূড়ান্ত খেলখনত বিজয়ী হ'ল আজাদ ক্লাব, বিজিত গাঁওগাঁও ফুটবল একাদশ। আমাৰ এই খেলখনত আমাৰ কলিয়াবৰবাসী ৰাইজ তথা বিভিন্ন জিলাৰ মানুহে আহি এই খেলখন উপভোগ কৰে, আমি নিশ্চয় আনন্দিত। আৰু ভৱিষ্যতলৈ আমি এই খেলপথাৰতে পুনৰ ইয়াতকৈও আন্তৰ্জাতিক ভিত্তিত ফুটবল প্ৰতিযোগিতা পাতিবলৈ মনস্থ কৰিছোঁ। আৰু আজিৰ এই চূড়ান্ত খেলখনত আপোনাৰ সব আহি খেলখন উপভোগ কৰি আমাক যি উৎসাহিত কৰিলে, আমি আপোনালোক সকলোলৈকে আজাদ ক্লাবৰ তৰফৰ পৰা মই মহম্মদ জহিৰুদ্দিন আহমেদ সম্পাদকে সকলোলৈকে আন্তৰিক অভিনন্দন জ্ঞাপন কৰি মোৰ চমু বক্তব্য সামৰণি মাৰিছোঁ। আইচক্ৰীম নাহে ঠাণ্ডা। হেল্ল' কলিয়াবৰ মহাবিদ্যালয়ত সুন্দৰভাৱে বহুত দিনৰ বিৰতিৰ পিছত মই এখন ফুটবল খেল দেখিলোঁ, উপভোগ কৰিলোঁ। যিহেতু প্ৰয়াত ৰাতুল মহন্ত স্বৰ্গীয় ৰাতুল মহন্ত সোঁৱৰণী সুন্দৰভাৱে খেল আয়োজন কৰিলে, আৰু পৰিয়ালবৰ্গ দাতা মণি মাধৱ মহন্ত, কেশৱ মহন্ত এম এল এ বিধায়ক, ইয়াৰ সকলো, আৰু ইয়াৰ আজাদ ক্লাবে যি সুন্দৰভাৱে এক পৰিৱেশ খেলৰ প্ৰতি উৎসাহ দেখিলোঁ, সঁচাকৈ আনন্দিত আৰু উদ্যোক্তাসকলক ধন্যবাদ জনাইছোঁ। এনে ক্ৰীড়াই এটা সুস্থিৰ বাতাবৰণ সৃষ্টি কৰিব বুলি মই সদায় আশাবাদী।
এই পৃথিবী হল এক ক্রিয়াঙ্গন, ক্রিয়া হল শান্তির প্রাঙ্গন। মোর জ্যেষ্ঠ দাদা রাতুল আজি এই পৃথিবীত নাই, কিন্তু এই জয়ন্তীপুর গাঁৱৰ লগত তার একটা আত্মিক সম্পর্ক আছিলে, আর সেই আত্মিক সম্পর্কর সোরণতে আজি গাঁওখানে ফুটবল প্রতিযোগিতা আয়োজন করেছে। এই চূড়ান্ত খেলত বিভিন্ন দর্শক রাইজ আর দুইটা দলের উন্নত খেলার প্রদর্শনের অন্তত আজি আমার এই খেলার অন্ত পড়েছে। আমি আশা করি আমার নতুন প্রজন্মই একটা ভাল চিন্তা, শারীরিক মানসিক ভাল চিন্তা লৈ আমার দেশ শক্তিশালী করবর কারণে, জাতিটা শক্তিশালী করবর কারণে এই খেলপথার পৰা একটা সংকল্প গ্রহণ করব। ধন্যবাদ। নিউজ ডেস্ক রিপোর্ট, IND 365।